এয়া চাও সুন্দরভাবে শিপা ওলাইছে, একেবারে সুন্দরভাবে শিপা ওলাইছে। আর এটি ডাল মই উভালি দিছো। Subscribe to my channel and also press this bell icon. একেবারে সুন্দরভাবে মানে আপনালোকে এটা বুঝিব পারিছে দুয়োটা মাধ্যমতে ইয়ার সফলতা। নমস্কার, মই গকুল হালৈ, আপনালোকে চাই আছে জি এডভাইস। আজি মই আপনালোকৰ লগত আলোচনা করিম কঠনা ফুলৰ বিষয়ে। কঠনা ফুলক কাঠান্দা ফুল বুলিও কয়। কাঠান্দা ফুল বগা রঙের হয়, ই দেখিবলৈ বৰ ধুনিয়া। বেশিরভাগ মানুহে কঠনা ফুল রোপণ করে। আহক আজি এই কাঠান্দা ফুলৰ ডালৰ পৰা কি ধৰণে নতুনকৈ পুলি প্ৰস্তুত কৰিব এই বিষয়ে আলোচনা কৰোঁ। প্ৰথমতে আমাক লাগিব কঠনা ফুলৰ ডাল। মই ইয়াতে এডাল গছ আছে, ইয়াৰ পৰা মই কেইটিমান ডাল লৈ লৈছোঁ। মই আজি দুটা পদ্ধতি আপোনালোকৰ লগত আলোচনা কৰিম। এটা হ'ল সফ্টউড কাটিং, কোমল অংশ, আৰু এতিয়া আলোচনা কৰিম হাৰ্ডউড কাটিং। এতিয়া হওক কি ধৰণে আপোনালোকে ইয়াৰ পৰা নতুনকৈ পুলি প্ৰস্তুত কৰিব। মই দুই ধৰণৰ ডাল লৈছোঁ। প্ৰথম ডাল লৈছোঁ একেবাৰে কোমলীয়া ডাল, 6-8 ইঞ্চিকৈ কোমলীয়া ডাল এনেদৰে কাটি ল'ব। কঠনা ফুলৰ ডাল কাটি লৈ ইয়াৰ তলৰ পাতবোৰ আঁতৰাই দিয়ক। তলৰ পাতবোৰ ভালদৰে আঁতৰাই দিয়ক। এনেদৰে তলৰ পাতবোৰ ভালদৰে আঁতৰাই দি কাঠিৰ তলত আপুনি 45 ডিগ্ৰী কোণ কৰি কাটি দিয়ক। এইটো হৈ গ'ল। আৰু এটি ডাল লৈছোঁ, এইটোৰ আপুনি 45 ডিগ্ৰী এংগলত কাটি দিয়ক। তাৰপিছত তলফালৰ পাতবিলাক আঁতৰাই দিয়ক। এই দুটি কাটিং আমাৰ হৈ গ'ল। এইটো মই আপোনালোকক দেখাম। ইয়াৰ মাধ্যম হ'ল পানী। আপোনালোকে এনেদৰে ডাল দুটি পানীত থৈ পোহৰ পৰা ঠাইত থৈ দিব। আৰু এটি মাধ্যম হ'ল হাৰ্ডউড কাটিং। হাৰ্ডউড কাটিং মই গাঁঠিৰ তলত কাটি লৈছোঁ। 4-6 ইঞ্চি আপুনি দীঘলকৈ ডালটো কাটি লওক। এটা ডাল মই কাটি ল'লোঁ। আৰু এটা কাটিং লৈছোঁ, দুটা কাটিং মই লৈছোঁ। এইটোত মই মাধ্যম হিচাপে লৈছোঁ। মই চইল মিশ্ৰণটো কৈ দিছোঁ, মাটিটো কেনেদৰে মিহলি কৰিব। আপোনালোকে একভাগ মাটি ল'ব, একভাগ বালি ল'ব আৰু একভাগ গোবৰ সাৰ ল'ব। তিনিওটা ভালদৰে মিহলি কৰি ল'ব। মই ইয়াতে মিহলি কৰি লৈছোঁ যাতে ভিডিঅ'ৰ সময় দীঘলীয়া নহয়। দীঘলি কৰি এতিয়া আপোনালোকে কি কৰিব, দুটি ডাল লৈছোঁ মই, গতিকে দুটা বিন্ধা কৰি ল'ব লাগিব। দুটা বিন্ধা কৰি লৈ মই ৰুটিং হৰমন লৈ লৈছোঁ। ৰুটিং হৰমন কাটিং এইট ৰুটিং হৰমন দুয়োটা ডালতেই সুন্দৰভাৱে ৰুটিং হৰমন আপোনালোকে লগাই লওক। এনেদৰে ৰুটিং হৰমন লগোৱাৰ পিছত দুয়োটা ডাল এনেদৰে পুতি পানী স্প্ৰে কৰি দিব লাগিব। এতিয়া কাম হ'ল পানী দিয়াটো। ভালদৰে পানী দি দিয়ক। আৰু এনেদৰে কাটিং দুটা লগোৱাৰ পিছত গছৰ চাপ আপোনালোকে ৰাখি দিব। এতিয়া আহক দুয়োটা পদ্ধতিতে সফলতা বিফলতা কিমান এই সম্পৰ্কে আলোচনা কৰোঁ। প্ৰথমতে মই আপোনালোকক পানীত কেনেদৰে কাটিং লগোৱা এইটো দেখালোঁ। ইয়াতে কঠনা ফুলৰ ডাল এটা লগোৱা আছে, সেইটো চাওক পানীত ইয়াৰ সফলতা সুন্দৰভাৱে শিপা গজিছে চাৰিওফালৰ পৰা। ইয়াতে আৰু আপোনালোকে দেখিবলৈ পাইছে নতুন নতুনকৈ আকৌ শিপা ওলাবলৈ ধৰিছে, গতিকে এইটো পানীত ইয়াৰ সফলতা 100%। এতিয়া দেখাওঁ মাটিত ইয়াৰ হাৰ্ডউড কাটিং মাটিত কেনেকুৱা হয়। ইয়াৰ আপোনালোকে দেখিবলৈ পাইছে এইটো এটা ডাল মই লগাইছিলোঁ
আজির পৰা ডেৰ মাহ আগত সুন্দৰভাৱে হিপা ওলাবলৈ ওলাইছে চাৰিওফালে আৰু ইয়াতে একেলগে মই তিনিটা লগাইছিলোঁ চাৰিটা লগাইছোঁ ইয়াতে সেইটো মই উভালি দিছোঁ আপোনালোকৰ কাৰণে সুন্দৰভাৱে শিপা ওলাইছে একেবাৰে সুন্দৰভাৱে শিপা ওলাইছে আৰু এটি ডাল মই উভালি দিছোঁ এইটো চাওক একেবাৰে সুন্দৰভাৱে মানে আপোনালোকে এতিয়া বুজিব পাৰিছে দুয়োটা মাধ্যমতে ইয়াৰ সফলতা 100% আপোনালোকে ঘৰত কৰি চাব এনেদৰে ধন্যবাদ।